বন্ধুসকল, আজি আমি আকৌ আহিলোঁ দুটামান বস্তু শিকিবলৈ। যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰি দিবা, লগতে পাৰিলে শ্বেয়াৰ কৰিবা আনকো শিকিবলৈ। তো আমি দুটা বস্তু শিকিম, যিটো এল পি জি আৰু চি এন জি। এল পি জি মানে কি? এল পি জি মানে হৈছে লিকুইফাইড পেট্ৰলিয়াম গেছ, যিটো লিকুইড হয় সকলোৰে ঘৰতে থাকে। এইটো চিলিণ্ডাৰ, যিটো চিলিণ্ডাৰতে এল পি জি গেছ ব্যৱহাৰ কৰা হয়। আমি ৰান্ধোতেও এল পি জি গেছ ব্যৱহাৰ কৰোঁ, তাৰ কাৰণ চিলিণ্ডাৰতহে এল পি জি গেছ থাকে। আৰু চি এন জি মানে কি? চি এন জি মানে হ'ল কম্প্ৰেছড নেচাৰেল গেছ, যিটো প্ৰাকৃতিক গেছ হয়, যিটো আমি গাড়ীৰ টায়াৰত পাম্প ভৰাবলৈ ব্যৱহাৰ কৰোঁ। প্ৰাকৃতিক গেছ, যিটো কম্প্ৰেছড নেচাৰেল গেছ। এল পি জি মানে হ'ল লিকুইফাইড পেট্ৰলিয়াম গেছ, চি এন জি মানে হ'ল কম্প্ৰেছড নেচাৰেল গেছ। বাই বাই।